বলেছো এক ডাঙৰ খবৰ দেখৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো অব্যাহত আছে পিএফআই বিৰোধী অভিযান অসম আৰক্ষী ইজনৰ পাছত আনজন পিএফআইৰ সদস্যক গ্ৰেপ্তাৰ কৰিছে আৰু এবাৰ করিমগঞ্জ জত আৰক্ষীৰ জালত পৰিছে আন এজন পিএফআই সদস্য হবে জনাইছো এই মুহূৰ্তত টাইমটো দৰ্শক ব্ৰেকিং নিউজ এই মুহূৰ্তত করিমগঞ্জত পুনৰ আটক কৰা হৈছে পিএফআই সদস্য আবু সালেহ আসনুৰ জামান নামৰ এজন পিএফআই সদস্যক আটক কৰিছে আৰক্ষীয়ে আবু সালেহৰ বিৰুদ্ধে দেশ তথা চৰকাৰ বিৰোধী আৰু সাম্প্ৰদায়িক সংঘাত সৃষ্টিৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে করিমগঞ্জৰ বিকুত গাঁৱৰ পৰা আটক কৰা হৈছে পিএফআই সদস্যজনক আৰু এই পৰ্যন্ত ৰাজ্যত প্ৰায় 26 জনকৈ পিএফআই সদস্যক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰক্ষীয়ে জোৰদাৰ অভিযান অব্যাহত ৰাখিছে আৰু তাৰ মাজতে ইজনৰ পাছত আনজন পিএফআই সদস্যক আটক কৰিছে আৰক্ষীয়ে আৰু এবাৰ করিমগঞ্জত আবু সালে আসনুৰ জামান নামৰ এজন পিএফআই সদস্যক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে আমি ইতিমধ্যে উল্লেখ কৰিছো আবু সালেহৰ বিৰুদ্ধে দেশ তথা চৰকাৰ বিৰোধী আৰু সাম্প্ৰদায়িক সংঘাত সৃষ্টিৰ তথ্য লাভ কৰাৰ খবৰ আহি পৰিছে করিমগঞ্জৰ বিকুত গাঁৱৰ পৰা আটক কৰা হৈছে পিএফআই সদস্যজনক এই মুহূৰ্তত আমি তো দৰ্শকক জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যত পুনৰ এজন পিএফআই সদস্যক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে আৰু এজন হৈছে আবু সালেহ আসনুৰ জামান পিএফআই সদস্য আবু সালেহ আসনুৰ জামানক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে করিমগঞ্জৰ বিকুত গাঁৱৰ পৰা আটক কৰা হৈছে এইজন পিএফআই সদস্য আৰু এই পৰ্যন্ত ৰাজ্যত প্ৰায় 26 জনকৈ পিএফআই সদস্যক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে কেৱল করিমগঞ্জে নহয় করিমগঞ্জৰ সমান্তৰালকৈ ৰাজ্যৰ বহু প্ৰান্ত আৰক্ষীয়ে অভিযান চলাই আটক কৰিছে ইজনৰ পাছত আনজন পিএফআই সদস্য পিএফআইৰ এগেইনষ্টে গোটেই সমগ্র ভাৰততে বা অসমতে যোৱা 22 তাৰিখ মানে এটা অপারেশন কৰিছিলে যাত আমি এই ঘটনাটো হোৱাৰ পিছত আমি আমাৰো লোকেলি যিমান মানে এনেকুৱা অলপ প্ৰ পিএফআই সংগঠন যোনবিলাক ছাপোর্ট কৰা অৰ্গেনাইজেশ্যন আছিলে বা ছাপোর্টিং গ্ৰুপছ আছিলে তেওঁলোকৰ ওপৰত আপুনি অলপ নজৰ ৰাখিছিলোঁ তো যোৱাকালি সেইমতে আমি মানে বিভিন্ন ধৰণৰ ইনপুটছৰ মতে আমাৰ লংগাই এৰিয়াৰ বিস্কুট এলেকাত এজন আবু সালে আসানুজ জামান বুলি মানুহজনক উঠাইছোঁ আৰু তেওঁৰ এগেইনষ্টে কিছু তথ্য পোৱাৰ কাৰণে আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ করিমগঞ্জ পি এছ কেছ নম্বৰ 573/22 আৰু এই কেছত তেওঁক আজি মানে আদালতলৈ প্ৰেৰণ কৰা হৈছে আৰু আমি ৰিমাণ্ডৰ কাৰণেও ৰিকুৱেষ্ট কৰিছোঁ অনাৰ পিছত আমি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন বহুতখিনি কৰিব লগা আছে প্ৰিলিমিনাৰী আমি কিছুমান পাইছোঁ য'ত মানে আমি এফ আই আৰ ভিত্তিত এইখিনিয়ে বস্তু দেখিছোঁ যে তেওঁলোকে পি এফ আই বা তেওঁলোকৰ পি এফ আইৰ লগত জড়িত যিমান মানুহ আছে তেওঁলোকে বিভিন্ন ধৰণে মানে ৱেজিং ৱাৰ এগেইনষ্ট দি কাণ্ট্ৰি বা এনেকুৱা গোটেই দেশৰ এগেইনষ্টে বিভিন্ন ধৰণৰ কিছুমান কামত লিপ্ত হৈ আছে সেইখিনি আমি ফাৰ্ডাৰ যাতে ইনভেষ্টিগেট কৰিব পাৰোঁ করিমগঞ্জ ডিষ্ট্ৰিক্টত সেইটো কাৰণে আমি কেছটো লৈছোঁ আৰু ফাৰ্ডাৰ ইনভেষ্টিগেট কৰি আমি সম্ভাৱনা আছে যে আৰু মানুহ আমি এৰেষ্ট কৰিব পাৰিম যিটো আপোনাক কৈছে তেওঁ কিছুমান আমি এভিডেন্স আছে যে তেওঁ মানে ছাপোজ কিছুমান জেগাত ধৰ্ণা দিয়া বা কিছুমান ৰিলিজিয়াছ মানে যিকোনো এটা ইছ্যু অকণমান কমিউনেল লাইনত লৈ গৈ পেলাই সেইটোৰ ওপৰত মানে আৰু বেছি উগ্ৰ কৰি তোলা এটা কমিউনিটিক ইটো কমিউনিটিৰ এগেইনষ্টে অলপ কমিউনেল ফ্লেয়াৰক চেষ্টা কৰা হা আৰু গোটেই গভৰ্ণমেণ্টৰ যিমানবিলাক স্কীম আছে প্ৰতিটোকে অলপ ক্ৰিটিচাইজ কৰি অলপ কমিউনেল লাইনত লৈ যোৱা তেনেকুৱা ধৰণৰ কিছুমান আমি এভিডেন্স পাইছোঁ আৰু লগতে কিছুমান ফটো কিছুমানো পাইছোঁ বা তেওঁলোকে কাৰ কাৰ লগত ফোনত টাচত আছে কিছুমান অলৰেডি এৰেষ্টেড মানুহৰ লগত তেওঁলোকৰ টাচত আছে তেনেকুৱা আমি কিছুমান এভিডেন্স পাইছোঁ সেইটো ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন যিহেতু এইটোলৈকে আমি পোৱা নাই সেইটো কাৰণে আমি আৰু ইনভেষ্টিগেশ্যনৰ দৰকাৰ কিবা থাকিবও পাৰে যে আমি বৰ্ডাৰিং ডিষ্ট্ৰিক্ট হয় কাৰণে আৰু বেছি আমি অলপ এলাৰ্ট আছোঁ আৰু বেছি অলপ ষ্ট্ৰং একশ্যন লোৱাৰ আমাৰ ইয়াত দৰকাৰ
সেইটো কাৰণে এই একশ্যনটো লোৱা হয়।